নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ পচলা আৰু আলু এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছে আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এই তৰকাৰীখন। মই লৈছোঁ এয়া ভীমকলৰ পচলা, খৰাহিটোতে উলিয়াই লৈছোঁ। এইখিনি এতিয়া মই সৰু সৰুকৈ কাটি ল'ম। এয়া কাটি মেলি হৈ গ'ল পচলাখিনি। মই প্লেট এখনতে পিঁয়াজ কাটি লৈছিলোঁ, নহৰু আদাখিনি মই খুন্দনাতে খুন্দি আনোগৈ, লগতে দাইল অকণমানো তিয়াই থৈ দিছিলোঁ। এতিয়া গেছতে কেৰাহীখন পতাৰ পাছত কেৰাহীখন গৰম হোৱাৰ পাছতে মই তেল ঢালি ল'লোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত দিছোঁ জিৰা এচামুচ, মই এতিয়া তেজপাত এখিলা লৈছোঁ। তেজপাতখিলা মই মাজতে ফালি ফালি লৈছোঁ। মই এতিয়া ইয়াতে দি দিম কাটি থোৱা পিঁয়াজখিনি। এইখিনি অকণমান দেৰি ভাজি ল'ম। এই পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাত খুন্দি লোৱা নহৰু আদাখিনি ঢালি লৈছোঁ। নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই সৰু আলু এটা কাটি লৈছিলোঁ, এইটো ইয়াতে ঢালি লৈছোঁ। এতিয়া মই এইখিনি অকণমান দেৰি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই পচলাখিনি ঢালি লৈছোঁ ইয়াতে। মই এতিয়া ইয়াতে দিম নিমখ অকণমান। নিমখকণ দিয়াৰ পাছতে হালধি অকণমানো দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই তিয়াই থোৱা দাইলখিনিও ইয়াতে দি লৈছোঁ। এতিয়া মই লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান, লগতে ধনিয়া পাউডাৰ অকণমানো দি লৈছোঁ। আপোনালোকে বাৰু পচলা খাই নাখায়? পচলা বহুত উপকাৰী হয়। পচলাত বহুত আইৰণ থাকে, খাব লাগে এইবিলাক। এইখিনি অকণমান সিজোৱাৰ পাছতে মই ইয়াত গৰম পানী অকণমান দি লৈছোঁ। গৰম পানীকণ দিয়াৰ পাছতে ঢাকনখন লগাই অকণমান দেৰি উতলিবলৈ দিম এইখিনি। মই ইয়াত বেছি মছলা দিয়া নাই। আপোনালোকে যদি দিবলৈ মন কৰে আপোনালোকে দি দিব পাৰে ইয়াত বেছি মছলা। আৰু এইখিনি অকণমান দেৰি সিজাৰ পাছতে চাওকচোন ইমান ধুনীয়া হৈ গৈছে। আৰু এয়া মোৰ পচলা চব্জিকণ হৈ গ'ল। এই ভিডিঅ'টো যদি আপোনালোকে ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।